নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অসমৰ খবৰ ভাল টু ইন দিছ ভিডিঅ' উই আৰ ডিচকাছিং কাট অফ মাৰ্কছ অফ দি ফাৰ্ম এডমিশ্যন ইন টু আচাম ফৰ টু টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ এক্সপেক্টেড কাট অফ আলোচনা কৰিম টু লাষ্ট ইয়াৰৰ কাট অফৰ ওপৰত এনালিচিছ কৰি বা এই বছৰ ষ্টুডেণ্টৰ কিমান চিট কেপাচিটি বা কিমান ষ্টুডেণ্টে এণ্ট্ৰেন্স এক্সামটো দিছে সেই সকলোবিলাকৰ ওপৰত এনালিচিছ কৰি এই ভিডিঅ'টো বনাম ত' যদি আপোনালোকে চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট ফৰ মোৰ ইডুকেচনেল কণ্টেণ্ট এণ্ড আপডেট অন ডি ফাৰ্ম এডমিশ্যন ত' লাষ্ট ইয়াৰ বেচেলৰ অফ ফাৰ্মাচী অৰ্থাৎ বি ফাৰ্মৰ কাৰ্ট অফৰ ওপৰত ভিডিঅ' চাই আপোনালোকে সেইটো চাব পাৰে ত' এইবাৰ বি ফাৰ্মৰ কাৰ্টপৰ এনালিচিছ কৰাটো অলপমান টাইম লাগিব কাৰণ এইবাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিখন ডি ইউখনো ল'ব ত' এইবাৰ কৰা নাযাব ত যিখিনি আলোচনা কৰোঁ ত' ইয়াতে ৰেংক আৰু মাৰ্ক দুয়োটা এনালিচিছ কৰিম ত' আপোনালোকৰ যদি ৰেংকটো চাব পাৰে এটা টাইমাৰ কৰি দিম ৰেংকটো চাব পাৰিব আৰু যি মাৰ্কখিনি ষ্টাৰ্ট হ'ব তাৰ টাইমাৰ ডেচক্ৰিপশ্যনত দি দিম ত' প্ৰথমতে আমি আনৰিজাৰ্ভ কেটেগৰী জি এম চি আলোচনা কৰো তাৰে তীট কেপাচিটিৰ আছে তিত আছে হাণ্ড্ৰেডটা জি এম চি আছে আৰু এছ এম চি আছে ফৰ্টিটা কিন্তু ইয়াৰে চিট প্ৰায় বিশটামান বেছি আছে ত' এম চি টাই এশ পাঁচটা মান আছে জি এম চিত পাঁচটা মান জো পাৰে এছ এম চি তাঁচটা মান জো পাৰে ত' প্ৰায় আপোনালোকে চিট দুইশ বিশটা চিট ধৰিব পাৰে ইয়াতে ত' এতিয়া জি এম চিৰ কাৰ্টফ এনালিচিছ কৰোঁ ত' আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে পাঁচশ ত্ৰিশ ৰেংকলৈকে ধৰিব পাৰে তাৰপিছত ই ডাব্লিউ এছৰ কাৰণে পাঁচশ আশী ৰেংকলৈকে ধৰিব পাৰে নেক্সট অ' বি চিৰ কাৰণে এই ৰেংকটো সাতশ আশী আঠশ ভিতৰত ধৰিব পাৰে আৰু নেক্সট এছ চি কেটেগৰীৰ কাৰণে এই মাৰ্কটো ৰেংকটো এহাজাৰলৈকে ধৰিব পাৰে নেক্সট এছ টি প্লেনৰ কাৰণে এইটো মাৰ্ক বাৰশলৈকে ধৰিব পাৰে ত এইটো এক্সপেক্টেড হয় ইয়াৰ আশে পাশে থাকিব পাৰে এছ টি হিলছৰ পোন্ধৰশ ৰেংকলৈকে ধৰিব পাৰে ত এইখিনি হ'ল জি এম চি এইচৰ ৰেংক ৱাইজ কাট অফ এনালিচিছ ত' আপোনালোকক জনাই দিওঁ যে এইবাৰ ডি ফাৰ্মৰ প্ৰায় ছয় হাজাৰ মান কেণ্ডিডেটে এণ্ট্ৰেঞ্চ একজামটো দিছে এইটো ডি ফাৰ্মত আৰু বি ফাৰ্মত দিছে ইয়াতকৈ এক হাজাৰ মানটা বেছি আছে প্ৰায় সাত হাজাৰ মান আছে ত' এই তথ্যত এইটো যিটো তথ্য় আছে এই তথ্যটো পালো আমি এখন ফৰ্ম দিছিলো এই ফৰ্মখনত বহুতে ফিল আপ কৰিছে এই ফিল আপৰ পৰা এইটো এনালিচিছ কৰা হৈছে কিমান কেণ্ডিডেটে এনট্ৰেন্স এক্সামটো দিছে নেক্সট এম চি এইচ এ এম চি এইচ ত' এম চি এইচত চিট বেছি আছে সেইকাৰণে ইয়াৰে জি এম চি এইচতো কম যায় তি এইজাৰ্ভৰ কাৰণে ইউ আৰ পাৰে তাব্লিউ এছৰ কাৰণে এইটো ফাইভ নাইনটি ধৰিব পাৰে নেক্সট অ' বি চিৰ কাৰণে আঠশ ধৰিব পাৰে অ বি চি এইট হাণ্ড্ৰেড তাৰপিছত এছ চিৰ কাৰণে এইটো এক হাজাৰ ধৰিব পাৰে এছ চি ওৱান জিৰ' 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 নেক্সট এছ টি প্লেনৰ কাৰণে আপোনালোকে এইটো ফ'ৰ্টিন ধৰিব পাৰে চৈধ্যশ ধৰিব পাৰে আৰু এছ টি হিলচৰ কাৰণে এইটো ছেমেই হ'ব চৈধ্যশ চৈধ্যশ বা পোন্ধৰশ ধৰিব পাৰে ত' এইখিনি হ'ল এ এম চি এইচৰ কাট অফ ৰেংক ৱাইজ ত' এইটো বাৰু ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে তাৰ পৰা চাই ল'ব পাৰিব ত' নেক্সট এছ এম চি এইচৰ ত' এছ এম চি এইচৰ চিট কেপাচিটি কম আছে এইটো আনৰিজাৰ্ভৰ কাৰণে আপোনালোকে ধৰিব পাৰে ফাইভ ফাইভ জিৰ' নেক্সট ই ডাব্লিউ এছৰ কাৰণে ধৰিব পাৰে ছিক্স হাণ্ড্ৰেড নেক্সট অ' বি চিৰ কাৰণে এইটো আঠশ এছ চিৰ কাৰণে ধৰিব পাৰে এহাজাৰ নেক্সট এছ চিৰ পিছত আহি এছ টি প্লেন ত' এছ টি প্লেনৰ কাৰণে আপোনালোকে চৈধ্যশ ধৰিব পাৰে নেক্সট এছ টি হিলছৰ কাৰণে এইটো পোন্ধৰশ ধৰিব পাৰে ত' এইখিনি হৈ গ'ল এছ এম চি এইচৰ ৰেংক ৱাইজ কাট অফ নেক্সট আমি মাৰ্ক ৱাইজ কাট অফিনি এলাইচেচিছ কৰিম ত' আপোনালোকে যদি আমাৰ প্ৰিমিয়াম হোৱাটছআপ গ্ৰুপত জইন হৈ যাব বিচাৰে তেনেহ'লে জইন হ'ব পাৰে ইয়াত দুইশটা ইউজাৰৰ কাৰণে হয় ইয়াতে ন'টিছৰ আপডেটবিলাক সকলোতকৈ আগতে দিয়া হয় আৰু ইউটিউব ভিডিঅ'ছবিলাকৰ ইয়াৰ্লি এক্সেছ দিয়া হয় আপোনালোকক ভালদৰে বুজাই দিয়া হ'ব এডমিশ্যনত কি কৰিব লাগে বা কাউঞ্চিলিঙত কি কৰিব লাগে ত' এই প্ৰিমিয়াম গ্ৰুপটো বি এছ চি নাৰ্ছিং ডি ফাৰ্ম বি ফাৰ্ম আৰু পেৰামেডিকেল এণ্ট্ৰেন্স এক্সাম দিয়া ষ্টুডেণ্টখিনিৰ কাৰণে হয় ত' সোনকালে ডিছপ্লেট দিয়া হোৱাটছআপ নম্বৰত কণ্টেক্ট কৰি জইন ধৰি ল'ব ত' ইয়াৰে মাৰ্ক এনালিচিছ খিনি চাব পাৰে ত' মাৰ্ক এনালিচিছ খেতিৰ ক্ষেত্ৰত জি এম চি এছ এম চি আৰু এ এম চি ইয়াৰ তিনিওটা একেলগে হিচাপ কৰা হৈছে ত' এইখিনি লৱয়েষ্ট মাৰ্ক হ'ব ত' ইয়াৰ এইখিনি মাৰ্কলৈকে আপোনালোকে এক্সপেক্ট কৰিব পাৰে ত' আনৰিজাৰ্ভৰ কাৰণে হৈছে ফিফটি ওৱান নেক্সট ই ডাব্লিউ এছৰ কাৰণে ফিফটি মাৰ্ক ত' এইখিনি ল'ৱেষ্ট কাট অফ মাৰ্ক অ' বি চিৰ কাৰণে হৈছে ফৰ্টি চেভেন অ' বি চিৰ পিছত আহি গ'ল এছ চি ত' এছ চিৰ কাৰণে আপোনালোকে ধৰিব পাৰে ফৰ্টি ফাইভ এছ চিৰ পিছত এছ টি পি ত' এছ টি পিৰ ক্ষেত্ৰত ফৰ্টি ফ'ৰ আৰু এছ টি হিলছৰ ক্ষেত্ৰত আহি গ'ল ফৰ্টি টু ত' এইখিনি আপোনালোকে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ চাইন্সৰ এ এম চি জি এম চি আৰু এছ এম চিৰ ডিপ্ল'মা ইন ফাৰ্মাচী ডি ফাৰ্মৰ কাঠ অফ বা মাৰ্ক এনালাইচিছ ত' এইখিনি লৱেষ্ট মাৰ্ক যাব পাৰে ত' যদি আপোনালোকে এইকেইটা কেটেগৰীৰ পৰা ইমান ইয়াতে যিমান মাৰ্ক মেনচন কৰা আছে ত' ইয়াৰ ওপৰত থকা মাৰ্কখিনি ডি ফাৰ্মত চিট পোৱাৰ কাৰণে চিকুৰ মাৰ্ক বুলি ধৰিব পাৰি ত' যি কি নহওক এইখিনি এক্সপেক্টেড কাট অফ এনালিচিছ আছিল ৰেংক আৰু মাৰ্ক ৱাইজ ত' যদি আপোনালোকৰ চেনেলটো প্ৰথমবাৰৰ বাবে আহি চেনেল ছাবসক্ৰাইব কৰি থকা বেলাইকনটো অন কৰি থৈ দিব আৰু দহ হাজাৰ ছাবস্ক্ৰাইবাৰ হোৱাৰ কাৰণে সহায় কৰি দিব ধন্যবাদ